बरपेटा जिलार हर्थेबाड़ी आरक्षी थानार अंतर्गत रावलीत जुआ निशा संघटित हय एक शोकावह पथ दुर्घटना। पथ दुर्घटनात थिताते निहत हय एजन पथचारी। निहत लोकजन भकुआ टेपार 45 बछरिया खनी नाथ बुली जानिब परा गैछे। विशेषभावे सक्षम खनी नाथे घर अभिमुखे खोजकाढ़ी आहि आछिल। तीव्र बेगी चारिचकिया वाहने महतियाय थै जाय खनी नाथक। हर्थेबाड़ी नगाव पथर रावलीत संघटित हय ए दुर्घटना। निशा प्राय 9:20 संघटित हय ए दुर्घटना। दुर्घटना संघटित करी तीव्र बेगेरे घटनास्थलीर परा पलायन करे वाहनखने। लगे लगे स्थानीय लोके आरक्षीक खबर दिए आरु निशाय हर्थेबाड़ी आरक्षी घटनास्थलीत उपस्थित हय मृतदेह मरणोत्तर परीक्षार बाबे प्रेरण करार व्यवस्था करे। মুকালমৰ পৰা সমৰজিৎ পাঠকৰ ৰিপৰ্ট আৱালি টাইমছ। নটা 20 বজাত খবৰ পাওঁ যে ফেল্লা পল্লা হত্তেবাৰী ৰোড ন হয় রাউলি পিডব্লিউ ৰাস্তাত প্ৰায় 45 বছৰীয়া যুৱক এজন এক্সিডেণ্ট হয়। খবৰ পাওঁ আহোঁ যে মাথাৰ ওপৰেৰে গাড়ীখন পশ্চিম ফালৰ পৰা পূবফালৰ পশ্চিমে যোৱা সন্দেহ হয়। কি গাড়ী এটা কৰি চিনাক্ত হোৱা নাই। চাৰিচকীয়া বুলি সন্দেহ নটা 20 বজাত খবৰ পাওঁ যে ভেল্লা পল্লা হত্তেবাৰী ৰোড ন হয় রাউলি পি ডব্লিউ ৰাস্তাত প্ৰায় 45 বছৰীয়া যুৱক এজন এক্সিডেণ্ট হয়। খবৰ পাওঁ আহোঁ দেখোঁ যে মাথাৰ ওপৰেৰে গাড়ী গৈছে। গাড়ীখন পশ্চিম ফালৰ পৰা পূবফালৰ পশ্চিমে যোৱা সন্দেহ হয়। কি গাড়ী এটা কৰি চিনাক্ত হোৱা নাই। চাৰিচকীয়া বুলি সন্দেহ হয়। এইখিনি 9:20 বজাত খবৰ পাওঁ যে ভেল্লা পল্লা হত্তেবাৰী ৰোড ন হয় রাউলি পি ডব্লিউ ৰাস্তাত প্ৰায় 45 বছৰীয়া যুৱক এজন এক্সিডেণ্ট হয়। খবৰ পাওঁ আহোঁ দেখোঁ যে মাথাৰ ওপৰেৰে গাড়ী গৈছে। গাড়ীখন পশ্চিম ফালৰ পৰা পূবফালৰ পশ্চিমে যোৱা সন্দেহ হয়। কি গাড়ী এতিয়া কৰি চিনাক্ত হোৱা নাই। চাৰিচকীয়া বুলি সন্দেহ হয়। এইখিনি বাকি মুরালে গ্লাস নেই।